नमस्कार स्टूडियोत मैं प्रियंका विशुद्ध पेट्रोल पुआक लो एतिया चिंतित होय पड़िछे राज्यवासी क्यों सोमवारों पुरा 10% इथानल मिहलि पेट्रोल बिक्री निर्देशना जारी करिछे इंडियन ऑयल कॉर्पोरेशन किन्तु आईओसीर निर्देशना अमान्य करि इथानल मिहलि पेट्रोल बिक्री नकरार सिद्धांत लैछे डीलर एसोसिएशन राज्यवासी आरु नापाबो विशुद्ध पेट्रोल सोमवारों पुरा 10% इथानल मिहलि पेट्रोल पाबो राज्यवासी इथानल मिहलि पेट्रोल लबले अमान्ति नॉर्थ ईस्ट डीलर एसोसिएशन देशर आन आन प्रान्त पूर्वरे पुरा बिक्री इथानल मिहला पेट्रोल हेइ अनुसरी तेल कम्पानी समूहे सोमवारों पुरा 10% इथानल मिहलि पेट्रोल प्रेरण करिब उत्तर पूर्वांचललैओ इतिमध्ये पेट्रोल डिपोर स्वत्वाधिकारीसकललै पत्र प्रेरण करिछे तेल कम्पानी समूहे किन्तु इथानल मिहलि पेट्रोल लबलै आपत्ति करिछे नॉर्थ ईस्ट डीलर एसोसिएशने इथानल मिहलि पेट्रोल भराले गाड़ी इंजिनर कोनो क्षय क्षति नहवार प्रतिश्रुति प्रदान करिब लागिब तेल कम्पानी समूहे इथानल ब्लेंडेड पेट्रोल लोवात आमार कोनो असुविधा नाय आमि लम गवर्नमेंट अफ इंडिया पॉलिसी आमि मानि लम किन्तु जिखिनि पैरामीटर्स आमि बारे बारे कय आइछो এখন প্রেছ মিডিয়াত অইল কোম্পানির একো অসুবিধা নাই গভর্নমেন্টের মানুষ নিশ্চয় উপস্থিত থাকিব আমি থাকিম রাইজক জানাব লাগে যে আপনাদেরও সাবধান হব লাগিব আর ইথানল ব্লেন্ডেড পেট্রোলটো ললে গাড়িখনের কি ভাল হব কি বেয়া হব ঠিক আছে আমি গম পাইছো ইমিশন কম হব এনভায়রনমেন্টের কারণে ভাল হব সেটা খুব ভাল কথা সেটা হব লাগে কিন্তু তার লগতে গাড়িখনের কিবা বেয়া হব নেকি আর যদি হয় তার দায়িত্বটো কোনে লব গভর্নমেন্টে লব অইল কোম্পানি লব নে ডিলারে লব প্রতিটো পেট্রোল পাম্পর ট্যাঙ্কির তলত থাকে পানির এক নির্দিষ্ট তরপ 12,000 লিটার পেট্রোলের ট্যাঙ্কি থাকে 100-150 লিটার পানি যত মিহলি করিব লাগিব 1200 লিটার ইথানল সেই ইথানল পানির অংশলৈ নামি গলে হ্রাস পাব পেট্রোলের গুণাগুণ যার বাবে ইথানল মিহলি পেট্রোল ক্রয় করে বিক্রির ইচ্ছা প্রকাশ করা নাই নর্থ ইস্ট ডিলার এসোসিয়েশনে ইথানল যদি মিক্স থাকে পেট্রোল আর সেই পেট্রোলটো যদি কিবা কারণে পানির সংযোজন হয় তেতিয়াহলে সেই গোটেই সম্পূর্ণ প্রোডাক্টটো কনডেম হয়ে যাব সেই ড্যামেজ হয়ে যাওয়ার কথাটো আমি কেনেকে গম পাম তার কোনো প্যারামিটার নাই 12,000 লিটার যদি পেট্রোল আমি লও 10% যদি ইথানল দিয়ে 10% মানে 1200 লিটার আর আমার তাত 100-150-200 লিটার পানি আছে অলরেডি সেটো তলত আছে তার লগত যদি 1200 লিটার হয়ে যাব সাকশনটো মানে পানিটো গড়িব এই পানিটো যেটা এই পানির লগত ইথানলটো মিক্স হৈ যাব তেতিয়া সেই গোটেইখিনি পানীলৈ কনভার্ট হ'ব আৰু পেট্ৰলটোৰ গুণাগুণটো কমি যাব ইফালে ইঞ্জিন বিকল হোৱাৰ ভয়ত ইথানল মিহলি পেট্ৰল ক্ৰয় কৰিবলৈ শংকা সাধাৰণ ৰাইজৰো ভয় খাবলগীয়া হৈছে ইঞ্জিন যদি বেয়া হয় অঁ ইঞ্জিনটো বেয়া হ'লে আৰু কি কৰিব তেতিয়া আৰু এতিয়া চলি থাকিব লাগে যেতিয়া এতিয়া চলি আছে পিছত লাগি যাতে এতিয়া পেট্ৰলটো নাশ নহয় আৰু এনেকৈ চলিব তেল কোম্পানী সমূহ আৰু নৰ্থ ইষ্ট পেট্ৰল ডিলাৰ এছ'চিয়েচনে যদি বুজাবুজিত উপনীত নহয় ইয়াৰ ফল ভুগিব লাগিব সৰ্বসাধাৰণ জনতাই কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰপ্তানি এতিয়া ব্যয়বহুল নহব বিভিন্ন সামগ্ৰীৰ আমদানিও সাগৰ আৰু নদী পথক সংযোগ কৰি এক নতুন সম্ভাৱনাৰ দুৱাৰ মুকলি কৰাৰ চেষ্টা কৰিছে ভাৰত চৰকাৰৰ বন্দৰ আৰু জাহাজ মন্ত্ৰণালয়ে অসম তথা উত্তৰ পূবক অৰ্থনৈতিকভাৱে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত জলপথক অধিক সম্ভাৱনা কৰি তোলাৰ প্ৰয়াস কেন্দ্ৰীয় বন্দৰ জাহাজ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ খনন চলিছে গংগা ব্ৰহ্মপুত্ৰ উচ্চৰ চাপিব সাগৰ আৰু নদী সহজ হ'ব সামগ্ৰীৰ ৰপ্তানি আমদানি অসমৰ কৃষিজাত সামগ্ৰীয়ে লাহে লাহে দখল কৰিবলৈ লৈছে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰ বিশেষকৈ অসমৰ চাহৰ আছে আন্তঃৰাষ্ট্ৰীয় খ্যাতি অসমৰ অন্যান্য কৃষি উৎপাদিত সামগ্ৰী ৰপ্তানি হোৱাৰ বিপৰীতে অসমে আন ৰাজ্যৰ লগত আন্তঃৰাষ্ট্ৰীয় বজাৰৰ পৰা বিভিন্ন সামগ্ৰীৰ দীৰ্ঘদিন কৰি আহিছে আমদানি পূৰ্বে সামগ্ৰী ৰপ্তানি আৰু আমদানিৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলে ৰেলপথ আৰু বায়ুপথ ব্যৱহাৰ কৰিছিল য'ত ব্যয় হৈছিল অধিক সময় অধিক ধনৰ নদীয়ে ভাৰতবৰ্ষৰ এটা মূল প্ৰান্তক বিশেষভাৱে সহযোগিতা আগবঢ়াইছে পৰিবহণ ব্যৱস্থাটোক অধিক ত্বৰান্বিত কৰিবৰ বাবে মন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছৰে পৰা তৎপৰতা অব্যাহত ৰাখিছে সৰ্বানন্দ সোণোৱালে ভ্ৰমণ কৰিছে দেশৰ বিভিন্ন বন্দৰ
ইয়াৰ মাজতে দেওবাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আন এক বৃহৎ ঘোষণা, পাণ্ডুত হ'ব জাহাজ মেৰামতিৰ কাম। পাণ্ডু পৰ্টত জাহাজ মেৰামতিৰ কাম আৰম্ভ হোৱাটো আন এক ইতিবাচক খোজ হ'ব বিভাগটোৰ বাবে, কাৰণ এখন জাহাজ বেয়া হ'লে মেৰামতিৰ বাবে নিব লাগে কলিকতালৈ। ছমাহতকৈ অধিক সময় লাগে মেৰামতি কৰি জাহাজখন ঘূৰি অহাত। ইয়াৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ক'লে, শক্তিশালী কৰাৰ ব্যৱস্থা লৈছে অসমৰ 111টা ৰাষ্ট্ৰীয় জলপথৰ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপত তেখেতে আমাক নিৰ্দেশনা দিছে, দুইখন নদী খনন কাৰ্য তোমালোকে সম্পূৰ্ণ কৰা, ইয়াৰ গভীৰতা বৃদ্ধি কৰা, যাতে মালবাহী জাহাজ প্ৰায় 1500-2000 মেট্ৰিক টন বিভিন্ন ধৰণৰ সামগ্ৰী কঢ়িয়াব পৰা জাহাজ যাতে চলাচল কৰিব পৰা যায়। ব্ৰহ্মপুত্ৰ আৰু গংগা ব্যৱসায়ৰ ক্ষেত্ৰত যিমান উজ্জ্বল হৈ থাকিব লাগিছিল সিমান উজ্জ্বল হৈ থকা নাই বুলি মন্তব্য সৰ্বানন্দ সোণোৱালৰ। কিন্তু ব্ৰহ্মপুত্ৰ আৰু গংগাৰ গভীৰতা বৃদ্ধিৰ বাবে ডেজিঙৰ কাম চলি আছে বুলি মন্তব্য কৰিলে সৰ্বানন্দ সোণোৱালে। দেওবাৰে ব্ৰহ্মপুত্ৰ ৰাজ্যিক অতিথিশালাত সাংবাদিকৰে মত বিনিময় কৰি জাহাজ আৰু বন্দৰ দপ্তৰে লোৱা সুদূৰ প্ৰসাৰী পদক্ষেপ আৰু আয়ুষ মন্ত্ৰণালয়ে লোৱা কেতবোৰ পদক্ষেপ সম্পৰ্কেও সাংবাদিকক অৱগত কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কোভিড সংক্ৰমণ ৰোধৰ বাবে চৰকাৰে জাৰি কৰিছে কঠোৰ নীতি নিৰ্দেশনা। মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধানে সকীয়াই দিছে সকলোকে, কিন্তু প্ৰকৃততে কোনে মানে কোনে নামানে চৰকাৰৰ কোভিড এছঅপি? দীঘলীয়া এছঅপি দিছে মুখ্যমন্ত্ৰী, ডিজিপিয়ে সকীয়নি দিছে, কিন্তু এছঅপি মানে কোনে নামানে কোনে? কাৰ বাবে এছঅপি, কিয় এছঅপি? কৰোণা নিধক এছঅপি চৰকাৰে উলিয়াইছে ঠিকেই, কিন্তু কোনে মানি চলিব লাগিব এই এছঅপি? তাক লৈ কিন্তু কোনো নিৰ্দেশনা নাই এছঅপিখনত, গতিকে কোনোৱে এছঅপি মানিছে কোনো এতিয়া নাই পাত্তা। বিশেষকৈ সাধাৰণ লোকক আতংকিত কৰি এছঅপি উলংঘা কৰি দপদপাই ফুৰিছে ৰজাঘৰীয়া। তেওঁলোকৰ বাবে নাই এছঅপি, নাই আৰক্ষী, নাই কৰোণা। এইজন কমলপুৰৰ বিধায়ক দিগন্ত কলিতা পুৱাই সমষ্টিত উলিয়ালে দৌৰ, মুখত নাই মাস্ক, নাই সামাজিক দূৰত্ব। তেনেদৰে বুকু ফিন্দাই সাংবাদিকৰ আগত ক'লে কথা এইজন আকৌ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্লবৰুৱা। দুধনৈত কোনোৱে পাতিছে পূজা, তালৈ ঢাপলি মেলিলে বিধায়ক জয়ন্ত মল্লবৰুৱাই। ডিঙিত গামোচা আছে ঠিকেই, কিন্তু নাই মুখত মাস্ক। হাংগু পাংগুসকলৰো একেই অৱস্থা, তেওঁলোকলৈ যেন ভয় কৰে কৰোণাই। চাওক কেনেদৰে এছঅপি ভংগ কৰি পূজা পাতলত বহিছে জয়ন্ত মল্ল আৰু তেওঁৰ সহযোগীসকলে। ইফালে আজি অন্ত পৰিব অসম গ্ৰন্থমেলাৰ, হাজাৰ হাজাৰ মানুহ, লেখক পাঠকৰ সমাহাৰ। তাৰ মাজতে শনিবাৰে গ্ৰন্থমেলা পালেগৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সকলোৱে আগুৰি ধৰিলে মুখ্যমন্ত্ৰীগৰাকীক, মাস্ক নিপিন্ধাকৈ মুখ্যমন্ত্ৰীৰ ভাষণ, ভাষণৰ লগতে সাংবাদিকৰে বাৰ্তালাপ। গ্ৰন্থমেলা থলীটো হাজাৰজনৰ মুখত দেখা নগ'ল মাস্ক, উৰি গ'ল সামাজিক ব্যৱধান। ইফালে ব্ৰহ্মপুত্ৰ গেষ্ট হাউচত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মত বিনিময় অনুষ্ঠান, পূৰ্বৰ দৰে স্বাভাৱিক পৰিৱেশ, সোণোৱালৰ মুখত নাই মাস্ক। ৰাজহুৱা উপস্থিতিৰ কথাও পাহৰিলে সকলোৱে। আনহাতে ৰাজ্যৰ বিভিন্ন এলেকাত চলিছে মাঘৰ বিহুৰ প্ৰস্তুতি, প্ৰস্তুতি পৰ্বতে বিহু নৃত্যৰ ব্যাপক সমাহাৰ, তাতো একেই পৰিৱেশ, গুৰুত্বই দিয়া নাই চৰকাৰী এছঅপিক, পাত্তা দিয়া নাই কৰোণা সংক্ৰমণকো। বাস্তৱত এয়াই এছঅপিৰ গুৰুত্ব, যাৰে যি মন যায় তাকে কৰি আছে। এনে বেপেৰুৱা পৰিৱেশত কৰোণা অমিক্ৰণে ৰঙা দলিচাৰে আহি আমাৰ বৰ ঘৰত নোসোমাব বুলি কয় কোনে? নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কোভিড সংক্ৰমণ ৰোধৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰিছে কঠোৰ নীতি নিৰ্দেশনা, কিন্তু চৰকাৰৰ কোভিড বিধিক যেন তিল মাত্ৰ কেৰত নকৰে একাংশই। কোভিড এছঅপিক ধোৱা চাঙত তুলি মঙলদৈত অনুষ্ঠিত হল বিদ্যালয়ৰ সাংস্কৃতিক অনুষ্ঠান। মুখ্যমন্ত্ৰীৰ ঘোষণা, মাস্ক জৰুৰী। মাস্কখন আমি আজিৰ পৰা কৈছোঁ যে ৰাইজে মাস্কখন লগাব লাগে, আৰু পুলিচক কোৱা হৈছে যে য'ত যদি একেবাৰে ব্লেটেণ্টলি মাস্ক নিপিন্ধে পুলিচে মাস্ক ফাইন কালেকশ্যন কৰিব। মানিব লাগিব কোভিড বিধি, কিন্তু চৰকাৰৰ নিৰ্দেশনাক বুঢ়া আঙুলি একাংশৰ। প্ৰথমে চাওক এই দৃশ্য। এয়া হৈছে মংগলদৈৰ জ্ঞান বিকাশ একাডেমীৰ সাংস্কৃতিক অনুষ্ঠান।
মঙ্গলদৈ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত হাউচফুল। যি সময়ত কোভিড বিধি অনুসৰি প্ৰেক্ষাগৃহত 50% উপস্থিত থকাৰ অনুমতি প্ৰদান কৰিছে চৰকাৰে, সেই সময়তে মঙ্গলদৈ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত বীৰ দি বাট নোপোৱা পৰিস্থিতি। কণ্ঠশিল্পী ভৃগু কাশ্যপৰ সাংস্কৃতিক অনুষ্ঠানৰ সময়ত নাই কোনো সামাজিক ব্যৱধান, নাই কাৰো মুখত মাস্ক। কোভিড বিধি সম্পূৰ্ণৰূপে পাহৰি ভৃগুৰ গীতৰ তালে তালে এনেদৰে নাচি উঠিল বিদ্যালয়খনৰ সহ শিক্ষাৰ্থী। একেদৰে ভেবাৰঘাটস্থিত জ্ঞানসাগৰ একাডেমীৰ বিদ্যালয় গৃহতো কোভিড বিধি ভংগ কৰি অনুষ্ঠিত কৰিলে সাংস্কৃতিক অনুষ্ঠান। এফালে কোভিড সংক্ৰমণ ৰোধৰ বাবে চৰকাৰে জাৰি কৰিছে কঠোৰ নীতি নিৰ্দেশনা, আনফালে এনেদৰে কোভিড বিধিক ভৰিৰে মোহাৰি সমাজলৈ বিপদ মাতিছে একাংশই। কিন্তু প্ৰশ্ন হ'ল, কোভিড বিধি ভংগ কৰি জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত এনে অনুষ্ঠান পতাৰ অনুমতি দিছিল কোনে? কৰোণাৰ দ্ৰুত সংক্ৰমণৰ সময়ত অনুষ্ঠিত এনে অনুষ্ঠানে বাৰুকৈয়ে চিন্তিত কৰি তুলিছে সচেতন মহলক। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। ধুবুৰীত গৰু তথা ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি ধুবুৰী আৰক্ষীয়ে চলালে গুলী। আৰক্ষীৰ এনকাউণ্টাৰত আহত দুৰ্ধৰ্ষ মাফিয়াটোক কাৰ্য কৰি অব্যাহত ৰাখিছে তদন্ত। ধুবুৰীত পুনৰ এনকাউণ্টাৰ। ধুবুৰীত গৰু মাফিয়া তথা ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি ধুবুৰী আৰক্ষীৰ গুলীচালনা। দীৰ্ঘদিন ধৰি গৰু সৰবৰাহ তথা ড্ৰাগছ সৰবৰাহৰ লগত জড়িত শ্বহীদুৰ ৰহমানক এনকাউণ্টাৰ ধুবুৰী আৰক্ষীৰ। ৰাতি 12:30 বজাত আমি লৈ গৈছোঁ। লোৱাৰ পিছত তেওঁ আমাৰ টীম ওপৰত এটেক কৰিছে আৰু এস্কেপ এটেম্প কৰিছে। তো এইটো যি এস্কেপ এটেম্প কৰিছে এইটো প্ৰিভেণ্ট কৰিবৰ কাৰণে আমাৰ টীম এইটো কণ্ট্ৰল ফায়াৰিং কৰিছে। এটা ৰাউণ্ড ফায়াৰ হৈছে এমিং এট দ্য লেগছ আৰু যি কালপ্ৰিট আছে ইনজৰ হৈছে। শ্বহীদৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে নিশা অভিযান চলাইছিল। অভিযানৰ সময়তে নিশা প্ৰায় 12 বজাত আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা চলায় মাফিয়া শ্বহীদুৰে। ফলত উপায়ন্তৰ হৈ ধুবুৰী আৰক্ষীয়ে ভৰিত গুলিয়াবলগীয়া হয় শ্বহীদুৰক। গুলিবিদ্ধ অৱস্থাত শ্বহীদুৰক ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাই ধুবুৰী আৰক্ষীয়ে। ইঞ্জুৰ্ড যে আছে এতিয়ালৈকে ধুবুৰী চিভিল হস্পিটেলত আছে। আনহাতে মাফিয়াটোৰ আক্ৰমণত এজন আৰক্ষীৰ কনিষ্টবলো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আঘাতপ্ৰাপ্ত আৰক্ষী জোৱানজনকো ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ঘটনাত আমাৰ এটা পুলিচ কনষ্টেবল ইঞ্জুৰি হৈছে। পুলিচ কনষ্টেবল এতিয়ালৈকে ট্ৰিটমেণ্ট চিভিল হস্পিটেলত লৈ আছে। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, নিউজ 18 অসম নৰ্থ ইষ্ট। অসম বংগ সীমান্তত অব্যাহত আছে চোৰাং গো সৰবৰাহকাৰীৰ দপদপনি। এবাৰ গো মাফিয়াৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ আক্ৰমণৰ বলি হ'ল পশ্চিমবংগৰ আৰক্ষীৰ এটা বৃহৎ দল। কিন্তু ক'ত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো চাওঁ আহক। বাংলাদেশ সীমান্তত গো মাফিয়াৰ ত্ৰাস। গো মাফিয়াৰ আক্ৰমণত আহত বংগৰ আৰক্ষী। কোচবিহাৰত ভয়ংকৰ ঘটনা। অসম চৰকাৰ কঠোৰ হোৱাৰ পিছতো সীমান্তৰে বাংলাদেশলৈ সৰবৰাহ হৈয়ে আছে চোৰাং গৰু। এইবাৰ গো সৰবৰাহকাৰীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ আক্ৰমণৰ বলি হ'ল পশ্চিমবংগৰ আৰক্ষী। গো মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বংগৰ 12 জনকৈ আৰক্ষী। কোচবিহাৰৰ মেখেলিগঞ্জত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। বাংলাদেশলৈ সৰবৰাহৰ লক্ষ্যৰে উচলপুৰ গাঁৱত মজুত কৰি ৰাখিছিল বহুসংখ্যক চোৰাং গৰু। ঘটনাৰ খবৰ পোৱাৰ পিছতে অভিযান চলাইছিল কোচবিহাৰ আৰক্ষীৰ এটা বৃহৎ দলে। লগে লগে গো মাফিয়াৰ নেতৃত্বত আৰক্ষীৰ দলটোৰ ওপৰত চপিয়াই পৰিল গাঁওবাসী। গৰু সৰবৰাহকাৰীৰ ভয়ংকৰ আক্ৰমণত আহত হোৱা 12 জনকৈ আৰক্ষীক ভৰ্তি কৰোৱা হয় হাস্পাতালত। ইপিনে ঘটনাস্থলীৰ পৰা কোচবিহাৰ আৰক্ষীয়ে জব্দ কৰিছে 34টা চোৰাং গৰু। বাংলাদেশ সীমান্তত সংঘটিত এই ঘটনাই পুনৰবাৰ প্ৰমাণ কৰিছে যে অসম বংগ সীমান্তত বৰ্তমানে সক্ৰিয় হৈ আছে গো সৰবৰাহকাৰী চক্ৰ। গোলকগঞ্জৰ পৰা গোবিন্দ অধিকাৰী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে সৰু বিৰতি। হেপাহৰ ভোগালী বিহুক লৈ উথপ থপ ৰাজ্যবাসীৰ মন। মাঘ বিহুৰ দিন চমু চাপি অহাৰ লগে লগে পথাৰত ব্যস্ততা বাঢ়িছে ডেকা বুঢ়া সকলোৰে। চৌদিশে যেন চলিছে চমকপ্ৰদ ভেলাঘৰ সজাৰ অঘোষিত প্ৰতিযোগিতা।
সমাগত ভোগালী বিহু। পথাৰৰ ধান চপাই ভোগালীত ভোগ কৰিবলৈ সাজু হৈছে কৃষিজীৱী ৰাইজ। প্ৰান্তে প্ৰান্তে চলিছে ভোগালী বিহুৰ আয়োজন। আকাশলংঘী মূল্য বৃদ্ধি, ব্যৱসায়িক মন্দাৱস্থাৰ মাজতে হেপাহৰ ভোগালীক আদৰাৰ প্ৰস্তুতি সৰ্বত্ৰ। সংকটৰ মাজতেই পুনৰ প্ৰাদুৰ্ভাৱ ঘটিছে মহামাৰী কৰোণাৰ। কৰোণাৰ সংক্ৰমণৰ মাজতে ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। পৰম্পৰাগত ভেলাঘৰৰ বিপৰীতে কৃত্ৰিমতক আদৰণি। ভেলাঘৰে ৰূপ লৈছে তাজমহল, ৰংঘৰ, তলাতল ঘৰৰ। এয়া বাক্সাৰ দৃশ্য। ভেলাঘৰেৰে উপস্থাপন কৰিব খোজা হৈছে ষাঠি মানুহৰ সংঘাতৰ প্ৰতিচ্ছবি। পুৱাৰে পৰা অঞ্চলটোৰ একাংশ লোকে নিৰ্মাণ কৰিছে নতুন ৰূপত এই ভেলাঘৰ। খুমটাই বচাগাঁও আকৌ এখোপ চৰা। ভেলাঘৰত উপস্থাপন কৰিব খুজিছে নিমাতীঘাটৰ জাহাজ দুৰ্ঘটনা। মা কমলা নামৰ অভিশপ্ত ফেৰীখন প্ৰতীকী ৰূপত নিৰ্মাণ কৰিছে অঞ্চলটোৰ যুৱকসকলে। প্ৰকাণ্ড নাও আকৃতি ভেলাঘৰটো নিৰ্মাণ কৰি বিহু গীত গাই ৰং ৰইচ কৰিছে অঞ্চলটোৰ লোকসকলে। ইফালে নাহৰকটীয়াত দুমহলীয়া ভেলাঘৰ সাজি চমক দিছে অঞ্চলবাসীয়ে। পৌৰাণিক ভেলাঘৰক পাহৰি আধুনিকতাৰ পৰখ পেলাই নৰা খেৰ বাঁহেৰে নিৰ্মাণ কৰা এইটো ভেলাঘৰ এতিয়া সকলোৰে মুখে মুখে। গাঁৱৰ যুৱকসকলে ভেলাঘৰটো নিৰ্মাণ কৰি দেখুৱাইছে তেওঁলোকৰ কাৰিকৰী কৌশলতাও। বাইঘাটৰ পলহা গাঁৱত ঢেঁকীঘৰ, নাঙল, মৈ, জাল, চেপা, খালৈ আদি দৃশ্য দাঙি ধৰিছে এইটো ভেলাঘৰত। মৰণামৰা দৃশ্য দাঙি ধৰা হৈছে ব্যতিক্ৰমী ভেলাঘৰটোত। সুন্দৰকৈ ভেলাঘৰটো নিৰ্মাণত উঠি পৰি লাগিছে যুৱক যুৱতীৰ লগতে আইতাহঁতেও। এনেদৰে পৰম্পৰাগত ভোগালী বিহুত ভেলাঘৰত পৰিছে আধুনিকতাৰ পৰশ। এনেদৰে নতুনত্বৰ সন্ধান কৰি গাঁৱৰ ৰাইজে ল'ব খুজিছে ভোগালীৰ সুকীয়া আমেজ। ব্যুৰো ৰিপৰ্ট, নিউজ চেটেন অসম, নৰ্থ ইষ্ট। খবৰ আৰু আছে চাইটক নিউজ চেটিন, ঘূৰি আহিম এটা সৰু বিৰতিৰ পিছত।